কাছাৰত গঢ়ি উঠিছে বাৰ্মি সুপাৰি আৰু সুনখিলৰ সিন্ডিকেটৰ সাম্ৰাজ্য। দিগৰখেল কম্বাইন চেগেটত বাৰ্মি সুপাৰি ভৰ্তি ট্ৰাক জব্দ। শনিবাৰে নিশা দিগৰখেল কম্বাইন চেগেটত জব্দ কৰিবলৈ সক্ষম হৈছে এখন বাৰ্মি সুপাৰি ভৰ্তি ট্ৰাক। কাছাৰ আৰক্ষী কেৰেপ নকৰা সিন্ডিকেট বাহিনীয়ে পূৰ্ণোদ্যমে চলাই আছে সিন্ডিকেট। ৰাজুনাথ আবুল কাছিম আৰু জাকিৰ কোন কোন হয় লালা বজাৰৰ নাছিল। দিছপুৰৰ নেতাৰ আৰ্শীবাদত বৰাকত চলিছে দপদপনি। কাছাৰ আৰক্ষী কেৰেপ নকৰে সিন্ডিকেট বাহিনীয়ে নে কাছাৰ আৰক্ষীৰ নেতৃত্বতে এই সিন্ডিকেট সাম্ৰাজ্য চলি আছে, এনে বহু প্ৰশ্নৰ অৱতাৰণা হৈছে শেহতীয়াভাৱে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সিন্ডিকেটৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ কৰাৰ সময়ত এনেদৰে কাছাৰত চলি থকা সিন্ডিকেটে কি প্ৰমাণ কৰিছে? এই চুপাৰী মাফিয়াৰ নেতৃত্বত চলা সিন্ডিকেট সাম্ৰাজ্যৰ আঁৰত আৰু কোন কোন আছে? পৰৱৰ্তী প্ৰতিবেদনত ফাদিল কৰিম কোন কোন জড়িত এই সিন্ডিকেট সাম্ৰাজ্যৰ সৈতে। কাছাৰ আৰক্ষীয়ে কি পদক্ষেপ গ্ৰহণ কৰিছে সেয়াও প্ৰকাশ কৰিম পৰৱৰ্তী প্ৰতিবেদনত। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।